ভেদাইলতা বনহাকৰ আছে বহু ঔষধি গুণাগুণ। এই বনহাক খালে পোৱা যায় বহু উপকাৰিতা। অসমৰ বনৌষধি ভেদাইলতাৰ ঔষধি গুণ জানো আহক। ভেদাইলতা এবিধ ঔষধি গুণ বিশিষ্ট বনহাক। ভেদাইলতাৰ এটা অপতা গোন্ধ আছে। ভেদাইলতাৰ ঘৰৰ বাৰীখনৰ জেকা আৰু হাবিতলীয়া ঠাইত গজে। লতাজাতীয় উদ্ভিদ ভেদাইলতাৰ বৈজ্ঞানিক নাম পেডেৰিক্টো চাইড। ভেদাইলতা রুবিয়েসিয়া গোটৰ অন্তৰ্গত। ভেদাইলতাৰ ফুল আগষ্ট মাহৰ পৰা অক্টোবৰ মাহৰ ভিতৰত ফুলে। ভেদাইলতাৰ ফুল সৰু বেঙুনীয়া আৰু চুং আকৃতিৰ। ভেদাইলতা ঔষধি গুণসমূহ। ডায়েরিয়া ৰোগত ভেদাইলতা উপকাৰী। পেটৰ বিভিন্ন প্ৰকাৰৰ ৰোগ, অৰুচি, গ্ৰহণী আদিত ভেদাইলতাৰ তৰকাৰী খালে সুফল পোৱা যায়। বাত বিষত আক্রান্ত হলে ভেদাইলতার রস খালে আরোগ্য হয়। অর্হ রোগত ভেদাইলতার শিপা রস খাব লাগে। ভেদাইলতা শক্তিবর্ধক। পাত আর শিপার রস নিয়মিয়াকৈ খাব লাগে। দাঁতর বিষ হলে ভেদাইলতার গুটি খাব লাগে। ভেদাইলতার রস খালে স্নায়ু রোগত সুফল পোৱা যায়। ভরি হাতর হার ভাঙিলে বা মুচুকা খালে ভেদাইলতা পিছি তার রসর প্রলেপ দিলে বিষ কমে। ভেদাইলতার রসে হজম শক্তি বহায়। ছালর রূপত ভেদাইলতার রসর প্রলেপ দিলে সুফল পোৱা যায়। প্ৰসূতিসকলক প্ৰসৱৰ আগে পিছে ভেদাইলতাৰ চাটনি কৰি খুৱাব লাগে। গা আৰু বুকুৰ বিষত ভেদাইলতা উপকাৰী। আমি সকলোৱে ভেদাইলতা খোৱা উচিত। ব্যুৰো ৰিপৰ্ট, অসম টুডে।